সকলোকে সুপ্রভাত জানাই আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো কাকো পবঞ্চনা বা প্ৰতাৰণা নকৰিবা কাকো অবহেলাও নকৰিবা সামৰিক খং আৰু উত্তেজনাৰ বংশবতী হৈ এনে কোনো ধৰণৰ আচৰণ নকৰিবা যাৰ বাবে তুমি আনৰ দুখৰ কাৰণ হবলগা হয় মাকে যেনেকৈ নিজৰ সন্তানক সৰ্বস্ব দিয়ে সন্তানক ৰক্ষা কৰে সেই মমতা আৰু কৰুণা তুমি নিজৰ হৃদয়ত বহন কৰাৰ প্ৰয়াস কৰিবা তোমাৰ বন্ধু বা পৰিচিতসকলৰ প্ৰতিয়ে নহয় বিশ্বজগতৰ প্ৰতিটো জীৱৰ প্ৰতি নিজৰ হৃদয়ত বহন কৰিবা অহিংসা দ্ৰেহীন সহানুভূতিতা তথা প্ৰেম তথা কৰুণা প্ৰিয় দৰ্শক আজি ইংৰাজী 2022 চনৰ 2 এপ্ৰিল অসমীয়া লেখেৰে 1943 চ'ত মাহৰ 18 তাৰিখ শনিবাৰ আজি আন্তঃৰাষ্ট্ৰীয় শিশুৰ গ্ৰন্থ দিৱস আজিৰ দিনটোতে আন্তঃৰাষ্ট্ৰীয় শালীনতা সজাগতা দিৱস পালন কৰা হয় আজি আৰ্জেণ্টিনাৰ মালফিনাছ দিৱস 1614 চনৰ আজিৰ দিনটোতে শ্বাহজাহানৰ কন্যা জাহানাৰ বেগমৰ জন্ম হয় 1800ত বিথোভেনে আনুষ্ঠানিকভাৱে ভিয়েটনাত তেওঁ প্ৰথম চিলফনি মুকলি কৰে 1827ত আমেৰিকা যুক্তৰাষ্ট্ৰত জোচেফ ড্ৰিকনে প্ৰথম লিড পেঞ্চিল তৈয়াৰ কৰে আৰু তেওঁ চামেলত এটা পেঞ্চিল নিৰ্মাণ কাৰখানা স্থাপন কৰিছিল 1845 চনত সূৰ্যৰ প্ৰথম আলোকচিত্ৰ তোলা হয় 1862 চনৰ আজিৰ দিনটোতে নবেল বঁটা প্ৰাপ্ত আমেৰিকান দাৰ্শনিক নিকোলাছ মাৰি বুটলাৰৰ জন্ম হয় 1898 চনৰ আজিৰ দিনটোতে ভাৰতীয় কবি অভিনেতা আৰু ৰাজনীতিক হৰিন্দ্ৰনাথ চট্টোপাধ্যায়ৰ জন্ম হয় 1902ত লছ এঞ্জেলছত সংযুক্ত ৰাষ্ট্ৰৰ প্ৰথম পূৰ্ণাংগ মুভি থিয়েটাৰ ইলেক্ট্ৰনিক থিয়েটাৰ মুকলি কৰা হয় 1912ত সমুদ্ৰত RMS টাইটানিকৰ পৰীক্ষণ কৰা হয় 1914 চনৰ আজিৰ দিনটোতে নবেল বঁটা প্ৰাপ্ত জাৰ্মান লেখক কবি আৰু অনুবাদক পল হেইজৰ মৃত্যু হয় 1917ত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি উডু উইলছনে আমেৰিকা যুক্তৰাষ্ট্ৰৰ কংগ্ৰেছক জাৰ্মানীৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিবলৈ আহ্বান জনায় 1928 চনৰ আজিৰ দিনটোতে নবেল বঁটা প্ৰাপ্ত আমেৰিকান ৰসায়নবিদ থিয়েটাৰ উইলিয়াম ৰিচাৰ্ডৰ মৃত্যু হয় 1933 চনৰ আজিৰ দিনটোতে ভাৰতীয় ক্ৰিকেটাৰ ৰঞ্জিত সিঙৰ মৃত্যু হয় 1941 চনত জাৰ্মানীৰ আটাইতকৈ বিখ্যাত মৰুভূমিৰ শিয়াল হিচাপে বিখ্যাত লেফটেনেণ্ট জেনেৰেল এডউইন ৰুমেল লিবিয়া পুনৰ দখলৰ অভিযান আৰম্ভ কৰে 1969 চনৰ আজিৰ দিনটোতে ভাৰতীয় অভিনেতা অজয় দেৱগণৰ জন্ম হয় 1969 চনৰ আজিৰ দিনটোতে ভাৰতীয় টিভি শ্ব'ৰ প্ৰসিদ্ধ হাস্য কলাকাৰ কপিল শৰ্মাৰ জন্ম হয় 1989ত ছোভিয়েট নেতা মিথাইল গৰ্ভাছেভ হাভানাত ভ্ৰমণ কৰে আৰু ফিডেল কাষ্ট'ক লগ কৰে 1995 চনৰ আজিৰ দিনটোতে নবেল বঁটা প্ৰাপ্ত ছুইছ পদাৰ্থবিদ আৰু অভিযন্তা হানেছ এলফভেনৰ মৃত্যু হয় 2013ত কলিকতাৰ ছল্টলেক ষ্টেডিয়ামত ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ 2013ৰ উদ্বোধন কৰা হয় 2015ত গাৰিছা ইউনিভাৰ্চিটিৰ কলেজত এজন বন্দুকধাৰী আক্ৰমণত প্ৰায় 148জন লোক নিহত হয় আৰু অন্য 79জন লোক আহত হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ